মই বৰ্তমান উপস্থিত আছোঁ বোকাঘাট মহকুমাৰ সমীপৱৰ্তী খুমটাই সমষ্টিত আছোঁ মই আৰু খুমটাই সমষ্টিত দেখুৱাম আছিলে বাট পথৰ দুৰৱস্থা কেমেৰা অলোকজ্যোতি হাজৰিকে দেখুৱাব এয়া বোকাঘাট মহকুমাৰ নিচেই কাষতে লাগি আছে খুমটাই সমষ্টি আৰু খুমটাই সমষ্টিত এতিয়া বাট পথৰ দুৰৱস্থাই জীয়াটো ভোগাইছে সাধাৰণ ৰাইজক পৰিৱৰ্তন আহিব পৰিৱৰ্তন আহিব বুলি আচলতে ৰাইজে বাট চাই আছে কিন্তু এতিয়াও অহা নাই পৰিৱৰ্তন আৰু কেৱল ইয়াতে নহয় খুমটাই সমষ্টিৰ প্ৰতিটো ঠাইতে দেখা গৈছে বাট পথৰ বিধৱ স্বধূপ দলং নাই বা মটৰ চাইকেলত আহি আছে এজন ব্যক্তি হেলমেট পৰিধান কৰি সেইটো দেখুৱাইছোঁ কেনেদৰে বোকাত সোমাই গৈছে আৰু আচলতে এইজন এইজন ব্যক্তি আচলতে মই দাদাক ৰ'বলৈ কৈছোঁ আচলতে খুমটাই সমষ্টিৰ হেলমেট পৰিধান কৰি খুমটাই সমষ্টিৰ বিজেপিৰ বিধায়ক শাসকীয় দলৰ বিধায়ক মৃণা শইকীয়াই হেলমেট পিন্ধি নিজৰ মটৰ চাইকেলত বুলেটত বুলেটত তেওঁ নিজৰ সমষ্টিত ঘূৰি ফুৰে আৰু তেওঁৰ পৰা জানিব বিচাৰিম আচলতে আমি তেওঁৰ সমষ্টিত উপস্থিত হৈছোঁ যিহেতু বোকাঘাট মহ কুমাৰ নিচেই কাষতে আছে এইটো সমষ্টি আৰু তেওঁৰ পৰা আমি জানিব বিচাৰোঁ অজস্ৰ ৰাইজো ওলাই আহিছে আৰু পৰিৱৰ্তনৰ বাবে সকলোৱে আশা আশাৰে বাট চাই আছে কিন্তু এতিয়াও হোৱা নাই পৰিৱৰ্তন বিশেষকৈ বোকাঘাট সমষ্টিত আপোনাৰ ওচৰলৈ আহিছোঁ পৰিৱৰ্তন হোৱা নাই আপোনাৰ সমষ্টিত চব সেই কেও কেও দিশে আমি দেখিছোঁ চবতে ৰাস্তা ঘাট বিধ্বস্তৰূপ হয় খুমটাই সমষ্টিত যোৱা পোন্ধৰটা বছৰত এটা ৰাস্তাও বনোৱা নহ'ল মই অহাৰ পৰা চেষ্টা কৰি আছোঁ যে খুমটাই সমষ্টিৰ বাটপথ যাতে উন্নয়ন হয় কিয়নো আমাৰ গোলাঘাট জিলাৰে মন্ত্ৰী আছিল যদিও যোৱাতো প্ৰায় দহ বছৰমানেই মন্ত্ৰী আছিল কেইজনী আমাৰ অজন্ত বাইদেউ তেখেতে গোলাঘাট সমষ্টিটোকে আঁকোৱালি ল'লে জিলা হিচাপে আমাৰ বাকীকেইটা সমষ্টিত নিজৰে শাসকীয় বিধায়ক থকাৰ ক্ষেত পাছতো কোনো ৰাস্তা ঘাটৰ কাৰণে মনোযোগ নিদিলে সেইকাৰণে মই যিমান পাৰোঁ চেষ্টা কৰিছোঁ দুবছৰ হ'ল আপোনাৰ সমষ্টিত কিন্তু এতিয়া উন্নয়ন হোৱা নাই আপুনি নিজে দেখিছে আপুনি মটৰ চাইকেললৈ ঘূৰিব লগা গাড়ী আহোম নোসোমাই ইয়াত বহু ৰাস্তা বনাইছোঁ এই ৰাস্তাটো এটা দীঘল ৰাস্তাৰ কাৰণে বনাব পৰা নাই আৰু ইতিমধ্যে আমাৰ নতুন মন্ত্ৰীয়ে দায়িত্বভাৰ গ্ৰহণ কৰিছে অতি যুঁজ থকা মন্ত্ৰী সেইকাৰণে মই আশা ৰাখি হিমন্ত বিশ্ব শৰ্মা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া দায়িত্ব লোৱাৰ পাছত মই আশা ৰাখিছোঁ নিশ্চয় তেখেতে এই ৰাস্তা ঘাটত গুৰুত্ব দিব বিশেষকৈ আজি যিটো ৰাস্তাত মই যিফালে আহিছিলোঁ ইয়াতে এখন কলেজ আছে বৃহত্তৰ অঞ্চলটোত এখনেই কলেজ স্কুল আছে আৰু এই পথটোৱেদি স্কুলীয়া কলেজীয়া সকলো ছাত্ৰ ছাত্ৰীয়ে এপৰা এইটো ৰাস্তা দিয়ে অহা যোৱা কৰে আপুনি যিমান উন্নয়ন কৰিব পৰা নাই বাট পথৰ কিন্তু বাট পথৰ উন্নয়ন আমি ফাণ্ড যেনেকৈ আহিব তেনেকুৱা ধৰণে আমি উন্নয়ন কৰিব পাৰোঁ নিজৰ ফাণ্ড অহা নাই নেকি ফাণ্ড যে আহিছে নাহা বুলি নকওঁ যাব পাইছোঁ আমি আগৰ তুলনাত আমি বহুৱেই পাইছোঁ আৰু বহু ৰাস্তাই বনাইছোঁ কিন্তু তথাপিও খুমটাই সমষ্টিত যিহেতু আগতে বহুতো একো কাম নহ'লে সেইকাৰণে মই আশা ৰাখিম যে খুমটাই সমষ্টিত যাতে গোলাঘাট জিলাৰ ভিতৰত বিশেষভাৱে আমাৰ মন্ত্ৰীগৰাকীয়ে হয় মই আপোনালোকৰ আপোনাৰ সমষ্টিৰ ৰাইজ আছে মই ৰাইজৰ পৰা জানিব বিচাৰিম নিচে কাষতে আপুনি আজি পাইছে আপোনালোকৰ বিধায়কক স্থানীয় বিধায়কক উন্নয়ন একো হোৱা নাই কি ক'ব একো হোৱা নাই মানে এতিয়া মোৰ এতিয়া চল্লিশ বছৰ কৰ্চ কৰি গ'ল ইয়াত আপোনালোকে শিল দেখিছে নেকি ইয়াত এটা শিল পৰা নাই যোৱা বিধায়কক ইয়াৰ আগৰ বিধায়কক বাৰ বাৰ কাগজ দিছো গাড়ী ভাড়া কৰি কৰি কিন্তু আজিলৈকে কোনো ইয়াত উন্নয়নৰ কোনো অটো দেখা নাই আজি খোজ বিধায়ক নিজে আহিছে গাড়ী লৈ আহিব পৰা নাই কিয় এনেকুৱা মানে অনুন্নত মানে জেগা আছে নেকি ক'ৰবাত জেগাই জেগাই বিধায়কৰ সন্মুখতে কৈছে দুবছৰ অসমৰ বিধায়ক প্ৰমাণ আছে বিধায়কে কিয় আজি গাড়ীখন আনিব পৰা নাই ৰাস্তাত মটৰ চাইকেল চিলিবলৈ বোকা আপোনালোকে নিজৰ সন্মুখৰ কেমেৰাত দেখিছে তেতিয়াহ'লে আৰু আমি কি প্ৰমাণ দিম

আৰু সেইকাৰণে মই কৈছোঁ আমাৰ মাননীয় মন্ত্ৰী মহোদয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক অনুৰোধ কৰিম যে খুমটাই বাসীৰ কাৰণে আছে যে বিশেষভাৱে পেকেজ দিয়ে তেখেতসকলে বিশেষভাৱে পেকেজ দিবলৈ খুদ বিধায়ক বাইদেউ আছে এগৰাকী বাইদেউ কি ক'ব আপোনালোকৰ একো সময় আজি এম এল এ নিচেই কাষতে আছে এম এল এ চকু মেলে নাই চকু মিলিছে আৰু দিছে বহুত ঠাইত কয় এম এল এ চকু নেমেলে বহুত ঠাইত কয় এই আমাৰ এই এম এল এ চকু মিলিছে নাই মিলিব এতিয়া লাহে লাহে হ'ব আৰু দুবছৰ হ'ল বাইদেউ দুবছৰ সেইটোৱে কথা

এম এল এ নিচে কাষতে আছে স্থানীয় বিধায়ক আৰু বিধায়কক চকুৰ সন্মুখতে বিধায়কৰ নিচেই ওচৰতে আচলতে ক্ষোভ প্ৰকাশ কৰিছে বিগত দুটা বছৰ পৰিৱৰ্তনৰ শ্লোগান দি দিছপুৰৰ মনত দখল কৰিছিল বিজেপিৰ নেতৃতাধীন চৰকাৰখনে আৰু খুদ বিজেপিৰ বিধায়কৰ সমষ্টি আৰু বিজেপি বিধায়কে ৰাস্তা ঘাট বিধবস্তৰ কাৰণে আচলতে মটৰ চাইকেল লৈ ঘূৰিব লগা হয় নিজৰ সমষ্টিত ইয়াতকৈ আচলতে দুখৰ বিষয় কি হ'ব পাৰে আৰু নিজে বিধেয়ক বিজেপি বিধায়কগৰাকীয়ে স্বীকাৰ কৰিছে এইটো সমষ্টিত বিভিন্ন প্ৰান্তত উন্নয়ন হোৱা নাই আৰু তেওঁক যথেষ্ট আচলতে পুঁজি লাগে আৰু নতুন চৰকাৰখনৰ যি নতুন দায়িত্ব লৈছে গড়প্টনি বিভাগৰ মন্ত্ৰী হিমন্ত বিশ্ব অসমৰ পৰা তেওঁ এই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণৰ বাবে আশা কৰি আছে